হ্যালো ফ্রেন্ডস, আমি সকলোৱে জানো যে আমাৰ মানুহকে ধৰি সকলো জীৱ জন্তু বাচি থাকিবলৈ আটাইতকৈ দৰকাৰী বস্তুটো হৈছে অক্সিজেন গেছ। আৰু অক্সিজেন গেছ আমি প্ৰধানকৈ গছৰ পৰা পাওঁ, সেয়েহে গছ আমাৰ কাৰণে অত্যন্ত দৰকাৰী আৰু আমি গছ যধে মধে কাটিব নালাগে। কিন্তু আপোনালোকে জানেনে, বৰ্তমান বিশ্বত প্ৰতি এজন মানুহৰ বিপৰীতে গছৰ সংখ্যা কিমান আছে? আৰু এই সংখ্যাটো হৈছে 422 ডাল। অৱশ্যে 422 বুলি শুনোতে আপোনালোকে হয়তো ভাবিব পাৰে যে 422 ডাল গছ আছে মানে বহুত গছ আছে, কিন্তু আচলতে তেনেকুৱা নহয়। চৌদি আৰৱ আৰু ছিংগাপুৰৰ নিচিনা ধনী দেশ এখনতো বৰ্তমান প্ৰতিজন মানুহৰ বিপৰীতে এডালকৈও গছ নাই। অৱশ্যে ভাৰতত বৰ্তমান প্ৰতিজন মানুহৰ বিপৰীতে 28 ডালকৈ গছ আছে, আৰু চীন দেশত প্ৰতিজন মানুহৰ বিপৰীতে 102 ডালকৈ গছ আছে, আমেৰিকাত 716 ডালকৈ গছ আছে, আৰু সকলোতকৈ বেছি ৰেচিঅ' হৈছে ৰাছিয়াৰ। ৰাছিয়াত প্ৰতিজন মানুহৰ বিপৰীতে প্ৰায় 4461 ডাল গছ আছে। সেয়েহে আমি এই কথাটো অলপমান গুৰুত্ব সহকাৰে ল'ব লাগে আৰু যধে মধে গছ গছনি কাটিব নালাগে। আমি সকলোৱে পৰিৱেশৰ সুৰক্ষাৰ প্ৰতি মনোযোগ দিব লাগে আৰু গছপুলি ৰোৱাত গুৰুত্ব প্ৰদান কৰিব লাগে। এনেকুৱা ধৰণৰ ফেক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।